সুপ্রভাত বন্ধু বান্ধবী সকল, আর রাতেপা এটা সুন্দর রোদর সহ ভিডিওটি আরম্ভ করেছো। দেখিলে আজ ধুনিয়া রোদ ওলাইছে আর আকাশখনও বহুতে ধুনিয়া নীলা হয়ে আছে। তো মানে বহুতে ভাল লাগে আর এনেকা রাতেপা দেখব পালে, মানে রাতেপা বরষুণ দিলে মানে এনেকা আর ভাল না লাগে। মানে কি জানে, আমি যেহেতু ঘরের মানে বয়ারি, তো সকল কাম রাতেপরপরা উঠি আমাক করিব লাগে, কিন্তু আমি বরষুণ দিলে একো কাম করব নয়, তো সব মানে বন্ধ হয়ে থাকে। আর তেনেকে মানে কাম করব নাপালে আর এইবিলা কাম পড়ে থাকে ন, বরষুণ দিলে তো এটা ভাল না লাগে। আর তো সেইকারণে মানে রাতেপা যদি বরষুণ দিয়ে বেয়া পাও, আর তো রোদটা দিলে মানে না জানো সবরে ক্ষেত্রতে হয়, এনে মূর ক্ষেত্রে হয়, মূর আইডিয়া মতে মানে সব বয়ারিবিলাকর ক্ষেত্রতে এই হয় যে রাতেপা অকমান রোদটা ওলালে মানে বরষুণ নিদিলে ভাল লাগে কাম করে ন, যেহেতু রাতেপা আমার কাম করব লাগে, তো সেইকারণে মানে বরষুণ নিদিয়ায় ভাল আর রাতেপা। আর এতিয়া মই লৈছো ঘর মুছিব, বাসনখিনি মাজি ললো আর মাজি লই এতিয়া মই ঘর মুছিব লৈছো। বহুদিন হল মানে বহুদিন নাই হওয়া, তিনিদিনমান হল, কারণ মানে বরষুণের কারণে, বরষুণ দিয়ে যেহেতু সেইকারণে মানে মোচাবিলাক ধুই লৈ যায় বরষুণে, আর এতিয়া মুছি লৈছো আর ভালকে। তো আর রোদটো ওলাইছে যেহেতু আজি আপনাদের রাতেপা দেখা দিছো ধুনিয়া একটা রোদ ওলাইছে, আর এই মানে রোদর কারণে কাম করেও ভাল লাগে। তো এতিয়া মই ঘরবিলাক মুছি লম, আর ঘর মানে বারান্দা দুখন মুছিম, আর ঘরবিলাক নুমুছো আজি বহুতে কাম করলো, যেহেতু কাপড়ও বহুতে ধুবলগীয়া আছে, তো সেইবিলাকও ধুই ললো আর সেইবিলাক দেখুয়া নহল। আর সেইফালে দেখিছে সেইখন বারান্দাত মই মানে কি করেছো, বাসনবিলাক মাজি এনেকে রোদত মানে শুকাবলে দি দিছো, মানে নহলে মানে বেয়া লাগে। আর অকমান যদি মানে মাজি রোদত দিও তেতিয়া মানে ভাল হয়, আর সেইকারণে মানে বাসন এখন মাজি অকমান রোদত দি থৈছো। আর এইফালে দেখিছে বিছনা দুখনের অবস্থা একেবারে মানে নাই, এইখন বিছনা মই ভাল করেছিলো আর সেইখন বিছনার বস্তুবিলাক মানে আনি থাকতে বেয়া হয়ে গেল, তো সেই বিছনাখন ভাল করেছো কারণ মানে আলহী আহি আছে সেইকারণে, আর আলহী অহার কারণে বিছনা পাতি ঠিক করে আছো, মানে নহলে মোর সেইখন বিছনার অবস্থা একেবারে বেয়া হয়ে থাকে, তো সেইকারণে মানে কি কম। আর তো এতিয়া মই মানে আলহী আহিলে মোর কাম মানে সব কামে হয়ে যায় আর সোনকালে সোনকালে, আর মানে কি যেবিলাক নকরো সেইবিলাক কামও মানে হয়ে যায়। আর এতিয়া মানে মই কি করে আছো, বিছনা পাতিবিলাক ভাল করে লৈছো, আর তো কি করে আছো মানে মই নিজে গম পোৱা নাই কি কৈ আছো। আর এতিয়া বিছনা পাতি ভাল করল, তারপর আৰু মানে গা পা ধুই আহিছোঁ, গা পা ৰাতিপুৱাতে নুধুলে আৰু ভাল নালাগে ন, সেইকাৰণে মানে গা পা ধুই এইবিলাক কাম কৰিছোঁ। এতিয়া আৰু ভাত বনোৱাৰ টাইম হৈছে আৰু বিছনা পাতি ভাল কৰি মই ভাতত লাগি যাম। আজি মানে কি চব্জি বনাম ভাবিয়ে পোৱা নাই, আৰু এতিয়াহে মানে পাকঘৰত গ'লেহে ওলাব ন কি চব্জি বনাওঁ নবনাওঁ, তো এনেকৈ মানে ভাবি নাপাওঁ। তো এতিয়া এইখন ভাল হৈ গ'ল, তো আৰু এতিয়াহে চাব ভাল লাগিছে, এতিয়া মানে অৱস্থা একেবাৰে। নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ, আশা কৰোঁ সবৰে ভাল। আৰু মোৰ অন্য তিনিটোৰ ভিডিঅ'লৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আৰু এতিয়া 11:30 মানে বাজিলে, আজি কাম কৰোঁতে মানে বহুতে দেৰি হ'ল, মানে ঘৰ দুৱাৰবিলাক মুচিলোঁ, তো সেইকাৰণে দেৰি হ'ল। আৰু এতিয়া সেই বিছনা পাতিবিলাক ভাল কৰিলোঁ, মই এইখন বিছনা ৰাতিপুৱাই কৰিছিলোঁ, কিন্তু সেই বিছনাখনৰ মানে বস্তুবিলাক আকৌ এই বিছনাত আনি দিওঁতে আৰু এই বিছনাখনো মানে লেতেৰা হৈ গ'ল, তো এতিয়া আৰু দুখন বিছনাই ভাল কৰি ল'লোঁ। আৰু এতিয়া ভাত বনোৱাৰ টাইম হ'ল, বহুতে হ'ল টাইম, কিন্তু এতিয়ালৈকে ভাত বনাব পৰা নাই, আৰু এতিয়াহে বনাম। তো গা পা ধুলোঁ আৰু চাই থাকক আৰু ভিডিঅ'টো লাষ্টলৈকে, কি কি শ্বেয়াৰ কৰিব পাৰোঁ আৰু চাই থাকিলে হ'ল। আৰু যদি চেনেলটো নতুন হৈছে ছাবস্ক্ৰাইব কৰি দিব আৰু সোনকালে মোৰ ফেমিলি জইন হৈ ল'ব, তো চাই থাকক লাষ্টলৈকে। আৰু এতিয়া ইয়াত দেখিছে তেল লৈ আহিলোঁ, মিঠাতেল মানে তেল আছিলে, ভাত বনাব গৈ দেখোঁ তেল নাই, তো তেল লৈ আহিলোঁ আৰু মিঠাতেল, আৰু এতিয়া ভাত বনাম। আৰু ৰাতিপুৱা বহুতে ৰ'দ দিছিলে, কিন্তু এতিয়া ৰ'দটো কি হ'ল নোহোৱা হৈ গৈ আছে। আৰু ইয়াত দেখিছে মই এইবিলাক চব মুচি লৈছোঁ, আমি বনাই কি চব্জি বনাম, মানে তো বনাম আৰু কিবা মাটিমাহ আছে, তো তাৰ খাৰ দিম কিজানি ভাবি আছোঁ, কি বনাম কি বনাম তো ভাবি লওঁ আগতে, তাৰপিছত বনাম আৰু আপোনালোককো দেখুৱাম আৰু কি বনাওঁ। আজি বহুতে কাম কৰিলোঁ, আৰু ইয়াত দেখিছে বাচন বৰ্তনবিলাক মাজি এনেকৈ থৈ দিছোঁ, মানে ৰ'দত শুকাই দি আহিলোঁ। আৰু ইয়াত দেখিছে গাখীৰ, গাখীৰৰ চচপেনটো মানে ইয়াত মাজিছিলোঁ, তো গাখীৰখিনি ইয়াতে ঢালি থৈছোঁ, এতিয়া এইখিনি আৰু গৰম দি লওঁ, মানে পাহৰি গ'লে আৰু ফাটি যাব গাখীৰখিনি, বেয়া হৈ যাব। এতিয়া গৰম দিলোঁ, অকণমান চাহ বনাম আৰু চাহ খাম, খাই লৈ ভাতত লাগি পৰোঁ আৰু কি বনোৱা যায়। আৰু দেখিছে আজি ৰ'দ আছে, আজি ৰুমত মানে লাইট নিদিলেও মানে ধুনীয়াকৈ মানে পোহৰ আহিছে, আৰু তো ভাল লাগে আৰু এনেকৈ ৰ'দ দিলে মোৰ ভিডিঅ' বনাব মানে ভাল হয়, আৰু ৰ'দ নিদিলে মানে একেবাৰে বেয়া হয় জানেনে, পোহৰ নাথাকে আৰু ক'লা ক'লা হয়, তেতিয়া আৰু কোৱালিটিটো বেয়া হৈ যায়। তো এতিয়া গাখীৰখিনি গৰম দিছোঁ, চাহ বনাই লওঁ, চাহ বনাই চাহৰ লগত খাবলৈ মই কি লৈ আহিছে, মই
চালমুড়ি চালমুড়ি লৈ আহিলোঁ আৰু বেটিও এইফালে কিবা লৈ আহিছে। তাৰ বহুত দিনৰ মূৰত মানে পেকেট খাবলৈ পাৰিছে, তাৰমানে বেমাৰ হোৱাৰ পৰা খাব দিয়া নাছিলোঁ। তো বনাই লওঁ আৰু চাহ খাইলোঁ, তাৰপিছত একেবাৰে লগ পাই আছোঁ। আৰু মই দোকানত গৈ আহোঁতে কি ধৰিলোঁ যেনে এটা সৰু এয়া দেখিছে টিকলা চাহ এটা এনেকৈ লৈ আহিলোঁ, মানে ধুনীয়া লাগিছে আৰু দেখি ভাল লাগিছে। তো লৈ আহিলোঁ খুজি মানে খুৰাৰ পৰা, দোকানী খুৰাৰ পৰা খুজি লৈ আহিলোঁ। আৰু ইয়াতে মানে মই কি থ'ম কি নথম ভাবি আছোঁ। তো চাহপাত তিল অনা আছে, সেইখিনি ভৰাই থ'ম বুলি ভাবিছোঁ। এতিয়া কেৰাহীখন পাতি দিছোঁ আৰু দেখিছে তেলৰ প্লাষ্টিকখন মানে মই চেপি চেপি তেল এইবিলাক ওলাইছোঁ আৰু মানে অলপো এৰি নিদিম আৰু প্লাষ্টিকখনত। তো সেইকাৰণে মানে এনেকৈ ওলাই লৈছোঁ। আৰু এতিয়া কেৰাহীখন গৰম দি তেল নিমখ হালধি দি দিলোঁ আৰু দেখিছে এইফালে পটল আৰু আলু কাটি লৈছোঁ। পটলখিনি ভাজি ল'ম, তাৰপিছত আলুখিনিও ভাজিম আৰু আলুখিনি একেবাৰে মই পিঁয়াজখিনিও কাটি দিলোঁ। তো এনেকৈ মানে ভাজি ল'ম আৰু আৰু মানে কি বনাম কি নবনাম মানে আমাৰ বোৱাৰীবিলাকৰ ইয়াৰ আৰু দুপৰীয়া হ'লে মানে কি চব্জি বনাম সেইবিলাক ভাবি থাকিব লাগে, আৰু ৰাতি হ'লে কি বনাম সেইবিলাকে আৰু চিন্তা, আমাৰ বেলেগ চিন্তা নাই। ৰন্ধা বঢ়াত মানে কি ৰান্ধি খুৱাম আৰু সেয়াই চিন্তা কৰি থাকিবলগীয়া হয়। তো এইফালে দিছে এতিয়া মই আলুখিনিও ভাজি ল'লোঁ আৰু এইফালে মই কুকাৰত মানে কি দিছিলোঁ জানেনে, কুকাৰত আগতে মাটিমাহখিনি বইল কৰি লৈছিলোঁ, মানে মাটিমাহৰ খাৰ দিম। তো সেইকাৰণে সোনকালে কুকাৰত দিলে সোনকালে হৈ যাব, তো সেইকাৰণে দিছোঁ কুকাৰতে। আৰু এতিয়া মই কুকাৰত দি কেৰাহীত দি দিছোঁ, এতিয়া মই খাৰ দিম আৰু নহৰু, কেঁচা নহৰু, আদা, চৰি আদা নহয় নহৰু আৰু কেঁচা জলকীয়া পিহি লৈছোঁ, এইখিনি ঢালি দিম আৰু পেকেট ছটা খাৰ দি দিম। তো সেইফালে মই ভাতটো বহাই দিছোঁ আৰু এতিয়া মই সোনকালে বনাইছোঁ আৰু মানে বেটিক ভোক লাগিছে বুলি কৈছে। তো এতিয়া মই এইখিনি এনেকৈ দি বনাই ল'ম, মানে হৈ আৰু ৰেডি। তো এতিয়া দেখিছে ল' ফ্লেমত দি দিছোঁ, নহ'লে উতলি আহে খাৰ দিয়াৰ লগে লগে। তো এতিয়া মই আদা আকৌ নহৰু আৰু জলকীয়াখিনি দি নমাই ল'লোঁ আৰু এইফালে মই ভাত বাঢ়ি ল'লোঁ। তো এইফালে দেখিছে পটল ভাজি লৈছোঁ আৰু পটল দুটা ভাজিছোঁ মোৰ কাৰণে, অকল বেটিটো নাখায়। আৰু এইফালে আলু ভাজি লৈছোঁ আৰু মানে ঘৰত অকল বেলেগ চব্জি নাই আৰু অকল আলু আৰু পটল বিলাহী এইবিলাকে আছে। তো সেইকাৰণে আৰু নবনালোঁ একো। তো এইফালে আলু পটল আৰু মাটিমাহৰ খাৰ আৰু এটা কেঁচা জলকীয়া লৈছোঁ, কিন্তু মই কেঁচা জলকীয়া নাখাওঁ তথাপিও লৈছোঁ আৰু দেখিব ভাল লগাৰ কাৰণে। আৰু এতিয়া ভাতখিনি খাই লওঁ, ভাত পানী খাই একেবাৰে আপোনালোকক লগ পাই আছোঁ। তো ধুনীয়া লাগিছে ন এনেকৈ মানে সাজি কাচি ল'লে আৰু কাঁহীখনত ভাল লাগে কিবা এটা। তো ভালকৈ খাই লওঁ আৰু এতিয়া ভাত পানী খাই মানে কাপোৰবিলাক চপাবলৈ আহিলোঁ, দেখিছে কিমান ৰ'দ দিছে, ৰ'দতে মানে সোনকালে কাপোৰখিনি শুকাই গ'ল। আৰু এতিয়া মই মানে কিহৰ ভইচ দি আছোঁ কাৰণ মানে মই তামোল খাই আছিলোঁ, কথাবিলাক মানে ওলাই নাছিল। তো সেইকাৰণে পিছত শুনি আৰু বেয়া লাগিলে, তো সেইকাৰণে আৰু কাটি দিলোঁ মাতটো। আৰু এতিয়া মই ভইচ দি আছোঁ আৰু সেইফালে মানে মই কাপোৰবিলাক পেলাই দি আহি আছিলোঁ, বেটিয়ে গালি দি আছিল মোক। আৰু এতিয়া মানে অকণমান ৰেষ্ট ল'ম আৰু, ভাত খালোঁ যেতিয়া ৰাতিপুৱা মানে আজি বহুতে পৰিশ্ৰম কৰা হৈছে। তো সেইকাৰণে মানে ভাবিছোঁ অকণমান আজি শুওঁ। তো এতিয়া মানে ভাত পানী খাই এতিয়া লৈ ল'লোঁ কাপোৰ কানি চপাই, তো একেবাৰে শুম অকণমান সময়, তাৰপিছত আপোনালোকক একেবাৰে লগ পাইছোঁ আবেলি। আৰু মানে কি দিনটো বহুতে ৰ'দ দিছিলে আৰু আবেলি একেবাৰে অৱস্থা মানে বেয়া হৈ যায়। তো আপোনালোকে চাই থাকক লাষ্টলৈকে, এতিয়া গম পাব কি হয়। আৰু এতিয়া কাপোৰখিনি এনে থৈ দিলোঁ, এতিয়া শুম অকণমান। আৰু এইফালে দেখিছে এতিয়া বাজিলে 5টা আৰু অৱস্থা বতৰৰ একেবাৰে বেয়া, দেখিছে এন্ধাৰ হৈ আহিছে, মানে বহুত ধুমুহা আহিব দেখিয়ে গম পাইছে। আপোনালোকেও দেখক মানে চাওক আৰু কি অৱস্থা হৈছে, ভয় লাগি গৈছে। এনেকুৱা হ'লে মানে মোৰ ভয় লাগি থাকে, ঘৰটোৰো চিন্তা হৈ থাকে, যিহেতু ঘৰটো মাটিৰ হয় ন আমাৰ কেঁচা ঘৰ, তো বহুতে চিন্তা লাগি থাকে। সেয়াই আৰু আন্ধাৰ কৰি ধৰিছে। এতিয়া দেখিছে কি ধুমুহা মানে বতাহ দি আছে, পুৰা ডাঙৰ ধুমুহা আহিব আৰু চাৰিওফালে আন্ধাৰ হৈ আহি আছে। আৰু মানে কি ক'ম, লাইটো নাই, মোবাইলো চাৰ্জ নাই আৰু ভিডিঅ'টো আজি দীঘল নকৰোঁ, আলহী অহা কথা আহি আছে, এতিয়ালৈকে আহি পোৱা নাই। আৰু দেখিছে কিমান বতাহ দি আছে, মানে কি ক'ম আৰু, ভয় লাগিছে। আজি ঘৰটো নুৰুৱাই নল'লে হ'ল আৰু লৈ নগ'লে হ'ল। তো এইখিনি আছিলে আৰু ভিডিঅ'টো সমাপ্ত কৰিছোঁ দেই। যদি ভাল আছে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আছিলে যদি নতুন ছাবস্ক্ৰাইব কৰি দিব। এতিয়া দেখিব পাৰিছে কিমান আহিছে আৰু পল পল বেটি। তো আকৌ লগ পাইছোঁ নতুন ভিডিঅ'ৰ সৈতে, ধন্যবাদ।